नमस्कार दर्शक आको यार मोर चेनेल स्वागत और बहुत दिन विरतर पीछे आन एट ब्लग आरम्भ करके हम कारण अलरेडी दिन तो आधाख समय गोले ब्रेकफास्ट सेकफास कर अलरेडी सब हो गई इतना मैं लाच बनबले जा तार आगे आगे भिडिओ आरम्भ करूँ आशा करूँ अपन सको भले आश्चय और आमारो भले अवश्य अलग टेंशन आसो जीतु क्लास टेन और टूवर बोर्ड एग्जाम फार्ष्ट टर्म तो स्टार्ट चलिए इतना गति के जिस घर स्टूडेंट आसे निश्चय गम पाए गति के भिडिओबूर बनबले मोर समय नाली जीतु एग्जाम चलिए गति के मोबाइल तो ल्यस्त हो नु तार मजते चेस्ा कर आज आधाखि समय गोल जो आधार पर आरम्भ कर अपना एनेक मन चेने दी आसे तार कारण बहुत बहुत धन्यवाद आगलो और आज भिडिओ आरम्भ कर आगते अपना मैं एट डी आई वाई देखा जी मोर डांगर छाल रिक्सा बन तक बनाय थकते अवश्य मैं अक भिडिओ को तीतु इने भिडिओ तो बेहद पाए मैं जोर को हे ऊला कि तक बना मैं अलग दूरपर अकान भिडिओ को देखा कि तार आगते अपना मैं डी आई वाई तो देखा लो के मैं आनी देखिसे यू हल टमेटो केचापर बटल एक लिटार बटल आते मैं अलग फुल इने प्लास्टिकर फुल इतने सुमाय थोड़ा अपना निजर पसंद जनेक ऊर देखा दीसूट केवल बटल तो ब्लैक कलर कोरिसे आरो तार ऊपर फेविकल दिसे आरो फेविकल ऊपर ग्लिटार दी पे ग्लिटार दी पे एने एक बारे साधारण एक बटल आम साधारण टमेटो केचप टमेटो सस ये खाए थको गति के खाली बटल तो एने धुनिया डी आई वाई बनाले तक मैं भाविल अपना देखा और तक पढ़ार मजते जीतु एग्जाम कैसे अपना पढ़ार मजते दुदिन मान आगते बन कि मोर भिडिओ कर देरी से यू तक पढ़ार मजते आमनी लगे समयखे अकमानक कमप्लीट कर दिन कमप्लीट कर देखाल और अक भल्के ऊर पर अपना देखा दी आसो देखिसे अपने केनेकुआ बार जानवे नपहर भल लगे ने बेहद लगे ने और इतना अपना मैं जीखी भिडिओ बनाय तेज बना अक मैं भिडिओ को भिडिओं आगते अपना देखा लो चाहू ससर बटल तो प्रथम धुई शुकाय लैसे और ताते ब्लैक कलर फेब्रिक कलर दी गोटे बटल तो कलर कर लैसे और यू अक समय शुकाय लो लगे एदिन एदिनक गे प्रथम दिना ये और नेक्स्ट दिना एसे सब इतना प्रथम फुल तो तक फेविकलरे आंकी से और तार ऊपर ग्लिटारबूर दी गई सेनेक बना से अकान भिडिओ को रखीसिल देखिले अपने फेविकलरे फुल तो आके और तार ऊपर एनेक ग्लिटारबूर दी दिए एनेक बना से आशा करूँ अपना भिडिओ तो चाय भल पासे निश्चय देखिले अपने के पाले चेस्ा कर बेलेगरण डिजाइन पारे अपने मन पसंद जिको डिजाइन करे और मैं इते प्लास्टिक फुल ये कारण दी कारण जीतु यू फेविकल और ग्लिटार दी बना से इते पानी पड़े हम नष्ट हो जा पारे मैं प्लास्टिक फुल दी अपना मन पसंद जिको फुल आनी एनेक सजा थो पड़े और इतना मैं जा लाच बनब आज माँ आसे माँ बनम गए चाकसन माशरे मैं कि बनाऊ चेस्ा करो रेसिपी अपना शेयर करके चाहिए कदि मोर भिडिओबूर चाहिए भल पाए लाइक शेयर और कमेन्ट कर जिको
মন্তব্য আগবঢ়াব মই অকনো বেয়া নাপাওঁ আপোনালোকে যদি মোৰ ভিডিঅ' চাই বেয়া পাইছে সেইটোও জনাব বা মোৰ পৰা কেনেধৰণৰ ভিডিঅ' আশা কৰে আপোনালোকে সেইটোও জনাই মন্তব্য কৰিব কাৰণ মন্তব্য নকৰিলে আপোনালোকৰ মনোভাৱবোৰ গম নাপাওঁ কেনেকুৱা ধৰণৰ আপোনালোকে ভিডিঅ' বিচাৰে আৰু অতিথিকেইটাটো অকণমান মোৰ গেপ হৈ হৈ আছে আশা কৰোঁ আপোনালোকে বুজিব কৈছোৱেই বৰ্ডৰ ষ্টুডেণ্ট আছে আৰু এওঁ যিহেতু বিজনেছ কৰে গতিকে এওঁ ৰাতিপুৱাই ওলাই যায় আৰু ৰাতি সোমায় গতিকে মই সিহঁত দুইজনীৰে পঢ়া শুনা সকলোখিনি সিহঁতৰ অকণমান চাবলগীয়া হয় আৰু ঘৰৰ সমস্ত কাম নিজেই কৰোঁ মোৰ কোনো ধৰণৰ কাম কৰা মানুহ বা হেল্পাৰ কোনো নাই ঘৰ মোচা সাৰা বাচন ধোৱা কাপোৰ ধোৱা এভৰিথিং মই নিজেই কৰোঁ গতিকে ভিডিঅ'বোৰ দিওঁতে অলপ লেট হয় আশা কৰোঁ আপোনালোকে বুজি পাব গতিকে এনেকৈ মৰম চেনেহ দি থাকিব এতিয়া আহক মোৰ লগত কিটচেনত যাওঁ আৰু আপোনালোকৰ আজি মই কি বনাওঁ সেইটো আপোনালোকক দেখুৱাম এয়া মই ভাজি আছোঁ ভাঙন মাছ দাইল আৰু ভাতখিনি অলৰেডি হৈছে মাছখিনি অকণমান ভাজিছোঁ এইখিনি অলপ কাৰা ভজা কৰিম যিহেতু এনেকৈয়ে ফ্ৰাই কৰি খাম আৰু এয়া চাৰি পিচ মাছো ভাজি ৰাখিছোঁ আমাৰ চাৰিজনৰ কাৰণে আৰু এতিয়া এয়া চাওক মোৰ মাছকেইটা ভজা হৈছে অলপ কাৰা ভজা হৈছে গতিকে এইকেইটা মাছ মই উঠাই ৰাখি থওঁ মাছ ভাজিলে বহুত তেল লাগে সেইকাৰণে মাছখিনি আগতে ভাজি লৈছোঁ আৰু এইকেইটা উঠাই ল'লোঁ আৰু তাৰ পাছত মই তাতে আঞ্জা বনাম এতিয়া গোটেইকেইটা মাছ উঠালোঁ আৰু চাৰিটা আছে মাছ ভাঙন মাছ এই চাৰিটাও ভাজি লওঁ আৰু এয়া মই ভুলো গুচাই আছোঁ মাছ ভজাৰ লগে লগে আৰু এইকেইটা মাছো ভজা হৈছে গতিকে এইকেইটাও মই উঠাই লওঁ আৰু এয়া একফাল মাছৰ মূৰ সেইখিনি ভাজি লওঁ মাছৰ মূৰটো আজি মই জহা ভোল আৰু মাছৰ মূৰেৰে খাৰ বনাম আৰু সেই ৰেচিপিটোকে আপোনালোকৰ লগত শ্বেয়াৰ কৰিম গতিকে চাই থাকক এয়া মাছৰ মূৰটো মোৰ ভজা হৈছে যিহেতু আঞ্জা বনাম গতিকে খুব বেছি ভাজিব নালাগে আৰু ভজা হৈ গৈছে এইটো উঠাই ৰাখোঁ আৰু এয়া জহা ভোলখিনি মই সৰু সৰুকৈ কাটি ল'লোঁ আৰু মাছ ভজাৰ পিছত যিকণ তেল লৈছে তাতেই মই আঞ্জাখন বনাম তাত মই পাঁচফোৰণ দিলোঁ এটা শুকান জলকীয়া আৰু এটা তেজপাত দিছোঁ দি অকণমান সময় এনেকৈ ভাজি লৈছোঁ আৰু এতিয়া তাত কাটি লোৱা জহা ভোলখিনি দি দিছোঁ জহা ভোলখিনি দি অলপ সময় ভাজিব লাগিব কম জুইতে এয়া অকণমান সময় মই এনেকৈ ভাজি আছোঁ আৰু এতিয়া মই ইয়াতে দিলোঁ আদা নহৰু অকণমান থেতালি লোৱা সেইখিনি দিছোঁ আৰু সোৱাদ অনুসৰি নিমখ দিছোঁ ইয়াত মই হালধি ব্যৱহাৰ নকৰোঁ আৰু আন কোনো ধৰণৰ মছলা ব্যৱহাৰ নকৰোঁ অকল আদা নহৰুৱে দিলোঁ সেইখিনি দিয়েই মই আঞ্জাখন বনাম আপোনালোকে যদি জ্বলা খাই জলকীয়া দিব পাৰে কিন্তু মই শুকান জলকীয়াটোত অকণ জ্বলা আছে সেইকাৰণে জ্বলা দিয়া নাই অলপ সময় ঢাকনি মাৰি দিছিলোঁ এয়া চাওক দেখিছে ভুলৰ পৰা পানী ওলাইছে এই আঞ্জাত আৰু বেলেগকৈ পানী দিয়াৰ প্ৰয়োজন নহয় এতিয়া ভাজি থোৱা মূৰটো তাতে দি দিলোঁ দি আকৌ অকণমান সময় এনেকৈয়ে ভাজি আছোঁ আৰু এতিয়া ইয়াতে দিলোঁ মই কলাখাৰ আৰু আপোনালোকে কলাখাৰ নাথাকিলে চোদাখাৰো ব্যৱহাৰ কৰিব পাৰে কিন্তু কলাখাৰ আমাৰ দেহৰ কাৰণে উপকাৰী সেইকাৰণে পাৰিলে কলাখাৰ দিয়ে বনাব আৰু এতিয়া আকৌ ঢাকনি মাৰি দিলোঁ আনফালে এয়া আন এটা কেৰাহীত মই বনাই আছোঁ নৰসিংহ পাতৰ গুড়াৰে মাছৰ আঞ্জা এই ৰেচিপিটো আগতে দিছোঁ সেইকাৰণে মই আকৌ আজি দিয়া নাই আৰু এয়া চাওক অলপ সময় ঢাকনি মাৰি দিছিলোঁ আৰু আঞ্জাখন ধুনীয়াকৈ সিজি গৈছে গলি গৈছে ফুলখিনি আৰু এতিয়া মই গেছটো কমাই ল'লোঁ আৰু তাত দুই চামুচ মিঠাতেল দিলোঁ কেঁচা মিঠাতেল আৰু দি পুনৰ অকণমান এনেকৈ লৰাই দিছোঁ আৰু মোৰ জহা ভোলৰ খাৰৰ আঞ্জা হৈ গ'ল এয়া আঞ্জাখন খাই খুবেই সোৱাদ লাগে এবাৰ বনাই খাব যদি নাই খোৱা আৰু এয়া মোৰ মাছৰ আঞ্জাও হৈ গ'ল এয়া চাওক আজি আমাৰ দুপৰীয়াৰ আঞ্জা নৰসিংহ পাতৰ গুড়াৰে বনোৱা মাছৰ আঞ্জা জহা ভোল আৰু মাছৰ মূৰেৰে বনোৱা খাৰ আৰু ভাঙন মাছৰ ভাজি এয়া আশা কৰোঁ আপোনালোকে ভিডিঅ'টো চাই ভাল পালে গতিকে আকৌ এবাৰ কৈছোঁ লাইক কৰিব শ্বেয়াৰ কৰিব কমেণ্ট কৰিব আৰু মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিব নাপাহৰিব ধন্যবাদ।